learners. I'm Mr. Shobha Bharali, Assistant Professor in the Department of Computer Science at Krishna Kanta Hendrikwal State of Mind University. And in this video lecture, I am going to discuss ICT. So, ICT by Information and Communications Technology, what is it? So, this device, which we can store, retrieve, but we can receive information electronically, we can receive it. So, for example, our computer, our television, email, robots, ebur sob amar ICT bitorar category pore. So, teacher ejone ei ICT use kori pelai amar shiksha pradan korbo pare bahut easily. Eta ICT bitorot ki ki pore baro. So, ami kobo paru ki processing or kane amar simple calculator to ba amar laptop to ba amar smartphone to ei blak pore ICT bitorot. Jodi ami kiba eta bostu create korbo paru notunke. তেতিয়া হলে আমি কম্পিউটার ইউজ করব পারো আমার ক্যামেরারে ফটো উঠাব পারো আমি স্ক্যান করব পারো বা আমি স্মার্টফোন ইউজ করব পারো যদি আমি সিম্পল ডিসপ্লে করব বেছো আর কিবা এটা সো আমি টিভি পিসি বা প্রজেক্টর ইউজ করিও করব পারো যদি আমি এক্সচেঞ্জ করব বেছো কমিউনিকেটর কানে তে আমি ইমেল ইউজ করি পড়িব পারো আমি চ্যাট করব পারো বা আমি ফোন ইউজ করব পারো So, we have a transmission করব বিচাৰো তেতিয়া হলে আমি ইন্টারনেটৰ সহায় লব পাৰো আমি ভিডিও টেল কনফারেন্সিং কৰিব পাৰো আমি টেলি কনফারেন্সিং কৰিব পাৰো সো এই ব্লক সব আমাৰ আইসিটিৰ ভিতৰত পৰে তো কিবা এটা বস্তু যদি আমি স্টোর কৰিব বিচাৰো তেতিয়াও আমাৰ সিডি আছে ডিভিডি আছে আমি পেন ড্রাইভ ইউজ কৰো সবে বা আমি ক্লাউডটো আমাৰ বস্তুখিনি ডাটাখিনি আমি স্টোর কৰিব পাৰো সো এই ব্লক সব টেকনোলজিস আমাৰ আইসিটি টেকনোলজিসৰ ভিতৰতে পৰে Basically, যদি আমি চাও ICT tools তিনি ধৰণৰ হ'ব পাৰে প্ৰথমটো হৈছে resource related tools so resource related ত আমাৰ internet বা internet use কৰি আমি যিমানখিনি information পাও গোটেইখিনি আমাৰ resource related হয় তো সহজকে ক'ব গলে internetত যুগেৰে আমি যিখিনি data থাকে সবৰ কাৰণে available কিন্তু intranetৰ কাৰণে আমি যদি কোনোবা এটা organizationত আছো সেই organizationৰ ভিতৰতে সেই dataটো থাকিব তার পিছত সেকেন্ডত আমাৰ হৈছে টিচিং ৰিলেটেড টুলস এটা পড়া লিখা কৰাব কাৰণে আমি ইন্টাৰেক্টিভ হোৱাইটবোর্ড ইউজ কৰিব পাৰো আমি ওভারহেড প্ৰজেক্টৰ ইউজ কৰিব পাৰো কম্পিউটাৰ ইউজ কৰিব পাৰো প্ৰেজেন্টেশ্যন টুলস ইউজ কৰিব পাৰো বা ক্লাছৰুম ইকুইপমেন্ট ইউজ কৰিব পাৰো সিমিলৰলি আমি তিন নম্বৰ যোনটো লার্নিং ৰিলেটেড টুলস আছে এটোত আমি মোবাইল লার্নিং কৰিব পাৰো যোনটোৰে আমি গেমৰ সহায়ত আমি আমাৰ ষ্টুডেন্টক শিকাব পাৰো web based learning korbo paru aru nohole ba ami ebook reader o use korbo paru ICT to amar teaching learning a bahut use korbo pari keneke first of all ami internet jukere use korbo paru internet ot eta dangor database boli kobo paru juntura ami ji information lage take ami bisare pao ami cd ba rom jeti software o ami use korbo paru যত আমি টেক্সট অডিও ভিডিও এইবিলাক আমি স্টোৰ কৰি আমাৰ ষ্টুডেণ্টছক আমি প্ৰভাইড কৰিব পাৰোঁ আমি এম এছ ৱৰ্ড এম এছ এক্সেল এম এছ পাৱাৰ পইণ্ট এইবিলাক ছফ্টৱেৰো আমি ইউজ কৰিব পাৰোঁ এইবিলাক আমি ৱৰ্ডত আমি ডকুমেণ্টছ বনাব পাৰোঁ এক্সেলত আমি স্প্ৰেডশ্বীটছ বনাব পাৰোঁ আৰু পাৱাৰ পইণ্টত আমি শ্লাইডছ বনাব পাৰোঁ আমাৰ টিচিং লাৰ্ণিং কৰিবৰ কাৰণে মাইক্ৰছফ্টত আমাৰ স্পেল চেকাৰো আছে যোনটোৰে আমি ষ্টুডেণ্টছক এনকাৰেজ কৰিব পাৰোঁ যাতে তেওঁলোকৰ গ্ৰামাৰখিনি ভুল নহয় আই চি টি ইউজত আমি টিচাৰ্ছ আৰু ষ্টুডেণ্টছে কমিউনিকেটো কৰিব পাৰি আমি এই কমিউনিকেশ্যনটো ইমেইলৰ দ্বাৰা কৰিব পাৰোঁ চেট কৰিব পাৰোঁ যেনেকৈ হোৱাটছএপ ইউজ কৰিব পাৰি বা আমি ভিডিঅ' কনফাৰেন্স যেনেকৈ জুম ইউজ কৰিলোঁ বা ৱেব এক্স ইউজ কৰিলোঁ তাৰ সহায়তো আমি কৰিব পাৰোঁ ইয়াৰ বাহিৰেও আমি ডিছকাশ্যন ফৰমত ডিছকাছ কৰিব পাৰোঁ কিবা ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ বা আমি অনলাইন প্ৰজেক্টছ দিব পাৰোঁ আমাৰ ষ্টুডেণ্টছক যাতে তেওঁলোকে নিজাকে শিকে বা আমি ইণ্টাৰেক্টিভ ইলেক্ট্ৰনিক হোৱাইটবোৰ্ডো ইউজ কৰিব পাৰোঁ চ' এইবোৰ চব টুলছ ইউজ কৰি আমি টিচিং লাৰ্ণিং আই চি টি ইউজ কৰিব পাৰোঁ চ' এইটো মডিউলত আমাৰ ইমানেই আছিলে নেক্সট মডিউলটোত আমাৰ আই চি টিৰ কিছুমান টুলছ যেনেকৈ গুগল ক্লাছৰুম তাৰ বিষয়ে আমাৰ বেছি ভালকৈ আমি ডিছকাছ কৰা যাব